মই গকুল হলে আপোনালোকে চাই আছে জি এডভাইস। আজি আপোনালোকৰ মাজত এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মই আপোনালোকক আজি দেখাব বিচাৰিছোঁ ইউফৰবিয়া ট্ৰিকলি, ইয়াক পেঞ্চিল কেকটাছ বুলিও কয় বহুতে। আপোনালোকে দেখিছে ইয়াত মই কেইজোপামান গছ ৰাখিছোঁ, এজোপা ৰাখিছোঁ, একেবাৰে সৰু গছ এইজোপা আপোনালোকে দেখিছে। আৰু ইউফৰবিয়া ট্ৰিকলি সম্পৰ্কে মই আগতে কেনেকৈ প্ৰপাগেশ্যন কৰে, ইয়াৰ যত্ন কেনেকৈ লয় সেই বিষয়ে ভিডিঅ' আপোনালোকক আগবঢ়াইছোঁ। এতিয়া ইয়াতে চাওক, এই যিজোপা পেঞ্চিল কেকটাছ আছে এইজোপাৰ আগবিলাক অলপ ৰংচোৱা, এইটো সেয়েহে এইটো ফেয়াৰী ট্ৰিকলি বুলি কয় পেঞ্চিল কেকটাছ। আৰু এইটোৰ আগবিলাক একেবাৰে সেউজীয়াই আপোনালোকে দেখিছে ইয়াতে। গতিকে ইয়াত এইজোপাৰ সৌন্দৰ্য বেছি, এইজোপাক দেখিবলৈ বহুত ধুনীয়া আপোনালোকে দেখিছে ইয়াতে। এইজোপা একেবাৰে সেউজীয়া, এইজোপাৰ আগবিলাক ৰংচোৱা অকণমান। গতিকে এইজোপাক অলপমান জুইৰ দৰে আকৃতি ইয়াৰ আগৰ ফালে দেখা যায়, সেইকাৰণে এইজোপা ফেয়াৰী ইউফৰবিয়া ট্ৰিকলি। গতিকে আজি মই আলোচনা কৰিব বিচাৰিছোঁ আপোনালোকে পেঞ্চিল কেকটাছ কেনেদৰে ৰিপৰ্টিং কৰিব। ইয়াত এইজোপা আপোনালোকে দেখিছে ইয়াৰ বাহিৰত শিপা ওলাই গৈছে। গতিকে এইজোপা আজি মই কেনেকৈ ৰিপৰ্টিং কৰিব লাগে এইটো দেখাম। ইয়াত একেবাৰেই সৰু পিপি এটাত লগোৱা হৈছিল। গতিকে এইটোক মই কেনেকৈ ৰিপৰ্টিং কৰি এইটো দেখাবলৈ গৈ আছোঁ। ৰিপৰ্টিং কৰিবলৈ মই ইয়াত যিখিনি মিশ্ৰণ ব্যৱহাৰ কৰিছোঁ, ইয়াত আপোনালোকে দেখা পাইছে এক ভাগ মই লৈছোঁ কক'নাটৰ বাকলিৰ গুড়ি, আৰু ইয়াতে এক ভাগ লৈছোঁ ৰাইচ হাল্কছ ধানৰ তুঁহ, আৰু এক ভাগ মই নদীৰ বালি লৈছোঁ ৰিভাৰচেণ্ট, আৰু 2 ভাগ মই ইয়াতে লৈছোঁ ভাৰ্মি কম্পষ্ট। এইখিনি মই লৈছোঁ। আৰু ইয়াতে মই অলপ নিম কেক পাউডাৰ ল'ম, প্ৰায় 1 চামুচ মই নিম কেক পাউডাৰ ল'ম ইয়াৰ পৰা। দেখিছে আপোনালোকে 1 চামুচ মই ইয়াতে নিম কেক পাউডাৰ লৈছোঁ। আৰু মই 1 চামুচ মই লৈছোঁ ইয়াৰ পৰা বনমিল পাউডাৰ। এইটো মই বনমিল পাউডাৰ ইয়াত আছে, মই 1 চামুচ বনমিল পাউডাৰ ইয়াত ল'লোঁ। পেঞ্চিল কেকটাছৰ বাবে এই ধৰণৰ মাটি একেবাৰেই উপযুক্ত, কাৰণ ইয়াত পানী জমা হৈ নাযায়। আৰু ইয়াত ভাৰ্মি কম্পষ্ট মই সেই 2 ভাগ লৈছোঁ, বালি 1 ভাগ লৈছোঁ, কক'পিট 1 ভাগ লৈছোঁ, 1 ভাগ তুঁহ লৈছোঁ, আৰু নিম কেক আৰু বনমিল পাউডাৰ লৈছোঁ। গোটেইখিনি ভালদৰে মিহলি কৰি ল'ব লাগিব, এই ধৰণে একেবাৰে সুন্দৰভাৱে মিহলি কৰি ল'ব। কেকটাছ জাতীয় আপোনালোকে যিকোনো গছ ৰুলে মিশ্ৰণটোৰ প্ৰতি লক্ষ্য ৰাখিব, বালি দিবই লাগিব, আৰু যাতে পানী জমা হৈ নাথাকে সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব। এইখিনি ভালদৰে মিহলি কৰি ল'ব লাগিব এই ধৰণে। এয়া মই মিশ্ৰণখিনি লৈ ল'লোঁ। এতিয়া আপোনালোকে ইয়াৰ বাবে পাত্ৰ নিৰ্বাচন কৰিব লাগিব। মই ইয়াত প্লাষ্টিকৰ এটা 6 ইঞ্চিৰ পাত্ৰ লৈ লৈছোঁ, এইটো পাত্ৰ লৈ লৈছোঁ। আৰু পাত্ৰটোত মই এই ধৰণে বিন্ধা কৰি লৈছোঁ, আপোনালোকে ইয়াত দেখিব পাৰিছে। ইয়াত 4টাকৈ বিন্ধা কৰি লৈছোঁ। আৰু যিবিলাক বিন্ধা থাকিব, বিন্ধাবিলাকত আপোনালোকে মিশ্ৰণখিনি যাতে ওলাই নাযায় তাৰ বাবে আপোনালোকে এই ধৰণে শিলেৰে ঢাকি দিব লাগিব, যাতে ইয়াৰ পৰা মিশ্ৰণখিনি ওলাই নাযায়, আৰু যিখিনি আপোনালোকে পানী দিব ইয়াৰ অতিৰিক্ত পানী ভাগ যাতে ওলাই যায়। আৰু এতিয়া আপোনালোকে কি কৰিব, ইয়াৰে কিছু অংশ মিশ্ৰণ আপোনালোকে তলত প্ৰথমতে লৈ ল'ব এই ধৰণে। তাৰপিছত আপোনালোকে যিজোপা গছ লগাব, গছজোপা একেবাৰে পাত্ৰত দি চাব, ঠিক আছে, সুন্দৰভাৱে গছজোপা মিলি যাব ইয়াতে। গতিকে এইখিনি মিশ্ৰণেৰে তলৰখিনি ধুই দিব। ইয়াতে এতিয়া যিটো নাৰ্চাৰী পিপি আছে, ইয়াৰ পৰা পিপিটো আপোনালোকে এৰাই ল'ব লাহে লাহে। পিপিটো এৰাওঁতে যাতে গছজোপাই কষ্ট নাপায় সেইটোৰ প্ৰতি লক্ষ্য ৰাখিব। একেবাৰে লাহে লাহে আপোনালোকে ইয়াৰ পৰা পিপিটো এৰাই ল'ব। আৰু পিপিটো এৰাই লোৱাৰ পিছত
গছজোপা একেবাৰে মাজত আপোনালোকে এই ধৰণে প্লেচ কৰি ল'ব। এয়া দেখিছে ইয়াত চাৰিওফালৰ পৰা প্ৰায় সমান কৰি মই লৈছোঁ আৰু ইয়াত এতিয়া মিশ্ৰণখিনি ভালদৰে আপোনালোকে চাৰিওফালৰ পৰা দি দিব। আৰু লাহে লাহে আপোনালোকে আঙুলিৰে হেঁচি দিব। গোটেই মিশ্ৰণখিনি আপোনালোকে দি দিব ইয়াতে। আৰু লক্ষ্য কৰিব প্ৰথমতে গছজোপাত যিমানখিনিলৈকে ইয়াত মাটি আছিলে ঠিক সিমানখিনিলৈকে দিব আপোনালোকে, তাৰ ওপৰত নিদিব। আমাৰ গোটেই মিশ্ৰণখিনিৰে সুন্দৰভাৱে গছপুলিটো আমাৰ চাৰিওফালৰ পৰা ইয়াত হৈ গ'ল। দেখিছে আপোনালোকে চাৰিওফালৰ পৰা। আৰু ইয়াৰ যিটো গ্ৰ'থ সুন্দৰভাৱে ইয়াৰ গ্ৰ'থ হৈ আছে। এতিয়া ইয়াত কাম হ'ল পানী দিব লাগিব। গতিকে প্ৰথম দিনা লগাওঁতে আপোনালোকে গোটেইখিনি একেবাৰে সুন্দৰভাৱে পানী দি দিব। এতিয়া আমি গোটেই গছজোপাতে পানী দি দিম, অলপ বেছিকৈ দি দিব যাতে গছজোপাৰ ছেটিংছটো সুন্দৰভাৱে ইয়াত হৈ যায়। আৰু ইয়াৰ চাওক অতিৰিক্ত যিখিনি পানী সেইখিনি ওলাই যাব ধৰিছে লাহে লাহে। গতিকে ভিডিঅ'টো মই এইখিনিতে সামৰিবলৈ লৈছোঁ। আকৌ এটি নতুন ভিডিঅ'ত লগ পাম। ধন্যবাদ।